Hello everyone, কি খবৰ আপোনালোকৰ খবৰ নিচাই ভাল আৰু মোৰ খবৰ ভাল আৰু আপোনালোকে সদায় বেকগ্ৰাউণ্ডটো একেদিন এনেকুৱাই পাই থাকিব কাৰণ আগপিনে যেটো কাম কৰি আছে বহুত সাউণ্ড হৈ আছে এতিয়াও হৈ আছে বাৰু তথাপিতো এতিয়া অলপ কম আৰু এইখিনি তো এতিয়া মই যাব ওলাইছোঁ এতিয়া বাজিছে প্ৰায় 2টামান বাজিবৰ হৈছে আৰু এতিয়া মই গৈ আছোঁ ঠাইলৈ মানে ওলাই যাওঁ আৰু বাহিৰত আৰু বইজ আছে মোৰ আজি ডাবিং এটাও আছে তো ডাবিংটো দি আহোঁ প্ৰথমতে ডাবিং দি আহি কি কৰোঁ কি নকৰোঁ ঘৰত সেয়া আজি আপোনালোকক অকণমান দেখুৱাম তো সদায়তো মোৰ ডেইলি ব্লগেই চলি থাকে বাৰু তথাপিতো এনেকৈও ভাল লাগে এতিয়া মই যাম তো আপোনালোকক আহি পিনি লগ পাই আছোঁ এয়া অলপমান সময় ৰৈ দিছোঁ ইয়াতে এয়া মই আহি পালোঁ আৰু এতিয়া দিব লাগে ডাবিং জলদি জলদি কিবা ক'বা নেকি তুমি তোমাকতো সবে চিনি পাই কেনেকুৱা লাগে কাচোন এয়া অংকুৰ দা মানে আপোনালোকৰ সকলোৰ মৰমৰ উমেশ দা আৰু এইপিনে চিলভাৰ প্লে বটন গল্ডেন প্লে বটন আৰু চাৰ্টিফিকেটসমূহ এয়া ডাবিং ৰুমটোতে থৈ দিয়া হৈ আছে আৰু ভইচটো নাহিলে গতিকে ভইচ ক্লিপে দিয়ে আপোনালোকক অকণমান দেখুৱাই দিলোঁ মৰ্ণিং এভৰিৱান আৰু দিনটোৰ আৰম্ভণি কৰিছোঁ আজি একাপ চাহেৰে ৰাতিপুৱা অলপ সোনকালে উঠিলোঁ বতৰটো চাব খুজিলে আজি এনেকুৱা ৰ'দ প্ৰায় ওলাইছেই অলপ অলপ আপোনালোকক ভালকৈ মই দেখুৱাই ওলাইছে পুৱা উঠিছোঁ আৰু এইপিনে আমাৰ বিয়া আছিলে মা ইয়াৰ কাপোৰ চাপোৰ মেলি দি থৈ দিছে ধুনীয়াকৈ ইফালে ইফালে কাপোৰ চাপোৰ আৰু এইপিনেদি যায় আমাৰ বাটটো ঘৰৰ পিনে আৰু এয়া প্ৰায় ঘৰৰ কাম চলি আছে আৰু এইপিনে নেটকেইখন মানে আমাৰ খেতি কৰিছিলতো খেতিত নেট লাগে গতিকে নেটবিলাক এনেকৈ ধুনীয়াকৈ থৈ দিছে এইবিলাক কাপোৰ মানে বিয়া যিখন বিয়া খাব গৈছোঁ বহুত কিবা কিবি কাহিনী গাইছ আপোনালোকক ক'ম বাৰু গুড মৰ্ণিং এখন ধুনীয়াকৈ ইয়াৰে ওপৰত কিবা এইবিলাক কাপোৰ চাপোৰবিলাক থোৱা হৈ আছে ৰাতি এনেকৈ আমি কেতিয়াবা ভাত চাত খাওঁ আৰু বাহিৰত এইখনত মোৰ বাচন্তী এতিয়া মই গা পা ধুই যাবলৈ ওলাইছোঁ মানে মেডিকেললৈ মানে আইতাৰ বহুত বেছি বেমাৰ হৈ আছে বিষ বেমাৰ আৰু মেডিকেল লৈ যাবলৈ ভাবিছোঁ সেয়া আইতা ওলাই ৰেডি হৈ যাব এতিয়া এয়া আইতা অকণমান সময় বহি আছে লগতে আমাৰ টিকলি ৰখি আছে ময়ো অকণমান সময় বহি লৈছোঁ এতিয়া আইতাক গাড়ীত উঠাই দিম ধুনীয়াকৈ আৰু বহুত বেছি বিষ হৈ আছে যিহেতু বয়সো বহুত হ'ল 90 আপ হৈছে আৰু এয়া আমাৰ তামোলপুৰ মেডিকেল আৰু আইতাৰ বেমাৰ হ'লে বহুত বেছি দুখ লাগে গতিকে লৈ আহিলোঁ এতিয়া মই আহি আছোঁ পথাৰলৈ মানে চাহ দিবৰ কাৰণে দেউতাহঁতে পথাৰত লাগিছে সেয়া কিবা খাল খুন্দি আছে লগতে মাটি কঢ়িয়াই আছে আৰু এতিয়া মই গৈ আছোঁ চাহ দিবৰ কাৰণে আৰু বাৰিষা কালটোহে আগতে বহুত বেছি কষ্ট হৈছিল এতিয়া মানে খৰালিটো হৈ আছে যি নহওক নিজৰ ঘৰৰ কাম কৰিবই লাগিব আৰু দেউতাই যিহেতু কষ্ট কৰি আছে আমি নকৰিলে হ'ব জানো ভাত খালোঁ মেডিকেল গ'লোঁ আহিলোঁ এতিয়া আৰু পথাৰত মাৰ্চল কেইখন লৈ আহিলোঁ মই আঠটামান বাজিছে আৰু মই ভাবিছোঁ যে বনাওঁ পোলাও আৰু পোলাওৰ কাৰণে যোগাৰখিনি লৈ লৈছোঁ আপোনালোকে সকলোৱেতো জানেই শুকান জলকীয়া আৰু এয়া হৈছে মেইন বস্তু এইটো নহ'লে মানে গোন্ধহীন ওলাব তো মই এয়া মোৰ লগত বাচমতি চাউল নাছিলে গতিকে মই জহা চাউলকে দি দিলোঁ ঘৰৰে আৰু এয়া আৰু এনজয় কৰি কৰি এতিয়া বনাম তাৰপিছত মই প্ৰেছাৰ কুকাৰটো দি দিলোঁ আৰু হাতখন দি চাওঁ মানে মই গৰম হৈছেনে নাই আৰু এয়া তেল দি দিছোঁ তেলটো আপোনালোকৰ অনুমান অনুসৰি দি দিব তাৰপিছত মই অকণমান লৰাই দিছোঁ কুকাৰটো লৰাই দিব লাগে তেতিয়া চাৰিওপিনে তেলখিনি লাগি যায় এতিয়া মই তেজপাত দুগিলা দি দিছোঁ তেজপাত দিব লাগে বহুতেই বেছি ধুনীয়া গোন্ধ আহে আৰু শুকান জলকীয়া দিছোঁ আৰু পোলাওত শুকান জলকীয়া মেইন আৰু লগতে এয়া লং ইলাইচি তাৰপিছত মই যেতিয়া এইখিনি অকণমান ফুটিছে তাৰপিছত মই পিঁয়াজ দি দিছোঁ পিঁয়াজখিনি সৰু সৰুকৈ কাটি ল'ব তেতিয়া আপোনালোকৰ সিজিবও ভাল হ'ব লগতে খায়ো ভাল লাগিব মই হেতাৰে লৰাই আছোঁ আৰু এইখিনি ৰঙচুৱা হোৱালৈকে মই ভাজি থাকিম ৰঙচুৱা হোৱালৈকে ভাজি থাকিম এয়া হৈ গ'ল মোৰ ৰঙচুৱা তাৰপিছত মই ইয়াত দি দিছোঁ গাজৰখিনি গাজৰো সৰু সৰুকৈ কুটি লৈছোঁ খাবলৈ ভাল হ'বৰ বাবে
তারপর এনেক হেতারে লড়াই আছো এইখানে ধুনিয়াক ভাজিব লাগিব অল্প সময় তারপর তাত দিম মই আদা নহরু অকনমান থেতালি লৈছিল আদা নহরু আমি কমকে দিও কারণ ঘরত মাহতে ভাল না আদা নহরু গুণ্ডটি বেশিকে মানে পোলাওত আর ইয়া মানে চাউলখিন দিছো আপনাদের সাবধানত চাউলখিন দিব যাতে ভাঙি না যায় মো অল্প অল্পকে দিছো আর চাউলখিন ভাঙি যাবলে খুব ভয় লাগে যেহেতু অকন সময় তিয়াই থ দিও আর ইয়া মানে ধুনিয়াকে লড়িছো আপনার আকো এবার কইছো বহুত সাবধানে ভাজিব নহলে এটা এটা নহব তারপর পানি দিব আপনার অকনমান ডুব যাক তারপর নিমখ দিয়ে পিনে ঢাকনিখন মারি দিছো মোর পোলাও রেডি লগত বনাইছো অকনমান আলু আর পনির